তুমি চোৱা দুইডালতে ওলোৱা বাবলছৰ যিটো মানে মাত্ৰা, সেম এমাউণ্ট অফ বাবলছ ইজ ক্ৰিয়েটিং ইন বোথ দ্য ইলেক্ট্ৰডছৰ ডিফাৰেণ্ট, বেলেগ বেলেগ এডালত এডালত কমকৈ ওলাইছে। ওকে, নহয় আৰু অলপ টাইম হৈ থাকিবলৈ দিয়া, ইউ জাষ্ট হেভ দ্য স্মেল। অঁ, লাগত লাগিছে নহয়, হাইড্ৰজেন গেছ হ'ল কিন্তু বাবলছ কম কম হ'ব ইয়াতে, কাৰণ বহুত আছে নহয় আধাৰে।